নমস্কাৰ বন্ধুসকল, আজি প্ৰেম সম্পৰ্কে আপোনালোকৰ ওচৰত দুহাৰ কম বুলি ভাবিছোঁ। মনৰ অনুভূতিবোৰ আজি কথাৰ মাধ্যমেৰে আপোনালোকৰ ওচৰত প্ৰকাশ কৰিম বুলি ভাবিছোঁ। প্ৰেম পৰিচিত এটা বাক্য, যি দুটা শব্দৰ সন্মিলনত প্ৰাণ পাই উঠে। প্ৰেম ভালপোৱা নিবিড় গোপন হাঁহিৰ উৎপত্তি। ভালপোৱা অবিহনে জীৱন নহয়, আৰু জীৱন নামৰ মৰিশালিহে। প্ৰেম ভালপোৱা পৰ্যায়ক্ৰমে বস্তু মানুহ ইত্যাদি ভেদে প্ৰেম হয়। মা দেউতা, বিকু নামৰ পোহনীয়া কুকুৰটো, অথবা পদূলিৰ মুখত ফুলি থকা ৰঙা গোলাপজোপাৰ লগতো প্ৰেম হয়। ইয়াৰ উপৰি সময়ৰ গতিত প্ৰেমিক প্ৰেমিকাৰ হৃদয়ত গঢ় লৈ উঠে প্ৰেমৰ মণিকোট। এহালি চৰাইৰ চাই চকুৰ মিলন হয়। চৰাইহালিৰ হৃদয়ৰ মাজত গুঞ্জৰিত হয় প্ৰেমাস্বাদ শব্দ আদান প্ৰদান। তেতিয়া যেন উৰি ফুৰে মনটো কোনোবা দূৰ দূৰণিৰ দেশলৈ। লাহে লাহে হৃদয়ত ৰঙীন সপোনবোৰে বাঁহ সাজিব ধৰে, আৰু মনত খেলি মেলি থকা মৰমৰ অনুভূতিবোৰ ওলাই আহে ব্ৰাকযন্ত্ৰৰ সহায়ত। লাহে লাহে মৰমবোৰ সম্পৰ্কলৈ ৰূপান্তৰিত হ'বলৈ যত্ন কৰে। মৰমবোৰে পাখি মেলি উৰি ফুৰে দুয়োজনৰ হৃদয়ৰ মাজত, আৰু লাহে লাহে প্ৰেমৰ সাগৰত পক্ষীহালে ডুবিব ধৰে। এজন অবিহনে আনজনে গতি কৰিব নোৱাৰা হৈ পৰে জীৱন পথত। মৰম ভালপোৱাবোৰ ইমানেই বেছি হৈ যায় যেন হৃদয়ৰ মাজত সাজি থোৱা সপোনৰ বাঁহখনৰ খেৰিবোৰ ওলাই পৰে, আৰু অৱশেষত ৰঙীন সপোনেৰে পৰিপূৰ্ণ বাঁহখন ভাগি পৰে। চৰাইহালিত কোনোবাটো চৰাই গতি কৰিব নোৱাৰা হৈ পৰে। থমকি ৰয় জীৱনৰ কোনোবাখিনি। জীৱনৰ গতিবোৰ অন্ধকাৰেৰে আৱৰি ধৰে। অৱশেষত নিজেই নিজৰ শৰীৰটো জাহ দিয়ে নিয়তিৰ হাতত। আচলতে প্ৰেম ডুবিবলৈ নহয়, প্ৰেম দেখুৱাবলৈ নহয়, প্ৰেম বুজিবলৈহে, প্ৰেম বিশ্বাস কৰিবলৈহে। কেতিয়াবা প্ৰেম বিফল হয়, কাৰণ জীৱনত বিচৰা সকলো বস্তু পোৱা নাযায়। মৰমবোৰ ইমানো বেছি বাঢ়িব নিদিব যে সেইবোৰ বিষ হৈ পৰে। অৱশেষত প্ৰেম হওক সৃষ্টিৰ বাবে, ধ্বংসৰ বাবে নহয়। ধন্যবাদ।